हेलो फ्रेंड्स ভালে আছে নে আজি বনাম কঁঠালৰ আচাৰ কি লাগিব চাই লওঁ এবাৰ কঁঠালখিনি বইল কৰি এদিনমান ৰ'দত শুকুৱাই লৈছিলো এদিনমান ৰ'দত শুকাবলৈ দিলো কাৰণ কঁঠাল বইল কৰোতে কঁঠালত যিখিনি পানী আছিল সেইখিনি যাতে শুকাই যায় সেই কাৰণে অলপমান এদিন শুকুৱাই ললো লগতে অলপ হালধি সানি লৈছো আৰু মছলাসমূহৰ ভিতৰত লাগিব অলপ বগা সৰিয়হ ধনিয়া মেথি গুটি আৰু জিৰা আৰু কেইটামান শুকান জলকীয়া লগতে অলপ ৰং জলকীয়া পাউডাৰ এতিয়া গুটে মছলাখিনি মিক্সিত পিছি লম বেছি মিহি কৰিব নালাগে মিক্সিতে এবাৰ বা দুবাৰ মান ঘূৰাই দিলেই হৈ যাব বেছিকৈ ঘূৰালে একেবাৰে পাউডাৰ হৈ যাব পাউডাৰ কৰিব নালাগে এতিয়া কেৰাহীত মিঠাতেল অলপ গৰম কৰি শুকান জলকীয়া কেইটা ভাজি লম শুকান জলকীয়া ভজাৰ পাছত তাত যিখিনি মছলা খুন্দি লৈছিলোঁ মিক্সিত সেইখিনি দি দিম এইখিনি দি অলপ সময় ভাজিম যাতে অলপ সিজি যায় একেবাৰে কেঁচা কেঁচা ভাপটো যাতে নাথাকে 1 মিনিট মান ভাজিলেই হৈ যাব তাৰ পাছত তাত কঁঠালখিনি দি দিম কঁঠালখিনি দি লগতে তাত নিমখ আৰু ৰং জলকীয়াখিনি কাশ্মীৰী মিৰ্চাৰ দুপুৰে মই কৈছোঁ আগতে সেইখিনি দি অলপ সময় লৰাম আৰু লাহে লাহে লৰাম যদি জুইকে লৰাই দিয়া হয় তেতিয়া কঁঠালখিনি কোমল কঁঠাল হয় বইল কৰা কঁঠাল কোমল হয় সেইকাৰণে অলপমান ভাঙি যাব পাৰে সেইকাৰণে লাহে লাহে লৰাম তাৰপাছত 2 মিনিটমান গেছটো কমাই 2 মিনিটমান সিজিবলৈ দিম 2 মিনিটৰ পাছত তাত ভিনেগাৰ দি দিম বগা ভিনেগাৰ যিটো ইংৰাজীত হোৱাইট ভিনেগাৰ বুলি কয় সেইখিনি দি অলপ লৰাই আকৌ 2 মিনিটমান থৈ দিলে আচাৰ ৰেডি বনাবলৈ একেবাৰে উজু চিম্পুল চিচাৰ বৈয়ামত কেইদিনমান ৰ'দত শুকুৱালে খাবলৈ পৰা হৈ যাব ভিডিঅ'টো ইমানেই আজিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো আজিলৈ ইমানেই ধন্যবাদ প্ৰতি শুকুৰবাৰে আৰু মঙলবাৰে সন্ধিয়া 6 মান বজাত মই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে চাবলৈ নাপাহৰিব ধন্যবাদ